মিছন বসুন্ধৰা 0.2 লৈ দলগাঁৱৰ বেচিমাৰী দলগাঁও সমষ্টিৰ বিধায়ক মজিবুৰ ৰহমানৰ প্ৰতিক্ৰিয়া প্ৰকাশ। মুখ্যমন্ত্ৰীয়ে এটা বৃহৎ সম্প্ৰদায়ক বঞ্চিত কৰি মিছন বসুন্ধৰা ৰূপায়ণ কৰাক লৈ অসন্তুষ্ট বিধায়ক মজিবুৰ ৰহমান। মুখ্যমন্ত্ৰী চকীৰ পৰা বিভেদ ৰাজনীতি হোৱাটো জনসাধাৰণে কামনা নকৰে বুলি কলে বিধায়ক মজিবুৰ ৰহমানে। হিমন্ত বিশ্ব শৰ্মাক বহুল অন্তৰৰ মানুহ বুলি কৈ সকলো ভূমিহীন নাগৰিকক সাঙুৰি লোৱাৰ আহ্বান বিধায়কগৰাকীৰ। মিছন বসুন্ধৰা 2 আৰম্ভ কৰাৰ কথা আছিল, 2 মাহৰ পৰাই কৈ আছিলে যে আপোনাৰ নৱেম্বৰ বা ডিচেম্বৰত ষ্টাৰ্ট হ'ব। কিন্তু বহু প্ৰত্যক্ষিত মানে এটা আশা আছিলে, অসমৰ সকলো জনগোষ্ঠীৰ মানুহে আশা কৰিছিলে যে এটা ভাল মানে হেৰি হ'ব বুলি, যে যিবিলাক মানুহৰ বহু পুৰণীয়া মাটি, একচনীয়া মাটি আছে বা আপোনাৰ চৰকাৰী মাটিত বসবাস কৰি আছে শ বছৰ ধৰি, 50 বছৰ ধৰি, চবে সকলোৱে আশা কৰিছিলে যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তৰফৰ পৰা এটা ভাল ৰিজাল্ট পাব বুলি। কিন্তু বিশেষকৈ মানে মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো কথা ক'লে বা যিটো কথা মানে তেখেতে যোৱাকালি টিভি নিউজৰ আগত কৈছে যে ধুবুৰী গোৱালপাৰা বৰপেটাৰ DCসকলক ধমকি দিয়াৰ নিচিনাকৈ কৈছে যে সতৰ্ক কৰি দিছে যাতে সেই মানুহখিনি যাতে আপোনাৰ মাটিৰ পাত্তা দিয়া নহয়। গতিকে এইটো দুখ পাইছোঁ, এজন মুখ্যমন্ত্ৰী হিচাপে আমি তেখেতৰ প্ৰজা, আমি সকলোৱে মানে এতিয়া তেখেত BJP দলৰ মুখ্যমন্ত্ৰী নহয়, তেখেত আমাৰ অসমৰ মুখ্যমন্ত্ৰী। গতিকে অসমৰ জনসাধাৰণক তেখেতৰ মানে পৰা এইটো আশা কৰা নাছিলে আৰু আমি আশা কৰা নাছিলোঁ। আমি আশাবাদী যে যিটো নেকি তেখেতে কৈছে যে চৰ্চাপুৰী অঞ্চল বাদ দি মানে বাকীখিনি মানুহক মাটিৰ পাত্তা দিব লাগে, চৰ অঞ্চলত বিশেষকৈ যিবিলাক মানুহ মানে বসবাস কৰে, এটা বিশেষ সম্প্ৰদায়ে বসবাস কৰে, সেইটো কাক বুজাব খুজিছে? একচুৱেলি এইটো মানে আমি ভাল পোৱা নাই, মুখ্যমন্ত্ৰীৰ পৰা আশা কৰা নাছিলোঁ আমি। আগতেও আমাক কংগ্ৰেছেও এনেকৈ বহুত ঠগাইছে, কংগ্ৰেছৰ দিনতো আপোনাৰ চৰ্চাপুৰী মানুহৰ মাটিৰ পাত্তা দিয়া নহ'ল। কিন্তু এইবাৰ মানে এটা আশা কৰিছিলে যে মুখ্যমন্ত্ৰী ডাঙৰীয়া বহল মনৰ, বহল অন্তৰৰ মানুহ, তেখেতৰ পৰা আমাৰ মাইনৰিটি মানুহখিনি আশা কৰিছিলে যে তেখেতৰ দিনত কমচে কম মানে আমি মাটিৰ পাত্তাখিনি পাম বুলি। কিন্তু সেয়াও কিন্তু এতিয়া মানে প্ৰতিফলন নহ'বগৈ যে দেখা পাইছোঁ, বাস্তৱত নহ'বগৈ। আমি আশাবাদী এতিয়াও যে মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো নেকি সিদ্ধান্ত লৈছে চৰ্চাপুৰী মানুহক বাদ দি কিনে মানে আপোনাৰ মাটি মানে দিয়া বুলি, মেডি কৰি দিব বুলি কৈছে, গতিকে সেইটো আমি মুঠেই মানে ভাল পোৱা নাই। আৰু তেখেতক আমি অনুৰোধ কৰিছোঁ যাতে এই সিদ্ধান্তটো মানে বিবেচনা কৰে। আৰু ভৱিষ্যত এই কথাটো হৈছে যে এইটো কেনেকুৱা হ'লে দেশৰ মানে এজন মুখ্যমন্ত্ৰী হিচাপে তেখেতে যদি এনেকুৱা ধৰণৰ মেণ্টেলিটি মানে কথাটো মানে কয় বা কামখিনি কৰে, তেতিয়াহ'লে আমি ভাবিবলৈ বাধ্য হ'ম যে BJPয়ে যিসকলে BJPক ভোট দিছে তেখেতসকলক মাটি দিয়াৰ কাৰণে ফৰ্মুলা তৈয়াৰ কৰা হৈছে, আৰু যিসকলক BJPক ভোট দিয়া নাই তেখেতক মানে মানে মাটিৰ পাত্তা নাপায়। এইটো কিন্তু দেশৰ মানে সংবিধানে নকয় এইটো কথা, এইটোতো দেশ দেশ কৈয়ে দিছে। যোৱাকালি মুখ্যমন্ত্ৰী ডাঙৰীয়ে কৈছে যে ধুবুৰী গোৱালপাৰা বৰপেটাৰ মানে DCসকলক কৈয়ে দিছে যাতে সেইসকল মানুহে যাতে মাটিৰ পাত্তা নাপায়। সেইসকল মানুহ কোন মানে মুখ্যমন্ত্ৰী ডাঙৰীয়ে জানে আৰু ৰাইজে বুজিয়ে পাইছে এইটো? এইটো আমি আশা কৰা নাছিলোঁ। আমি আশা কৰিছিলোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তৰফৰ পৰা স্থায়ী সমাধান, এটা ডাঙৰ সমস্যা, এইটো এটা মানে ভাৰত স্বাধীন হোৱাৰ পিছৰ পৰা সমস্যা হৈ আছে, এই সমস্যাটো সমাধান হ'ব বুলি আমাৰ আমি আশা কৰি আছিলোঁ। ভৱিষ্যতে বঞ্চিত হোৱাৰ এটা আশংকা, ভৱিষ্যতে বঞ্চিত হোৱাৰ আশা আছে। আৰু যদি তেনেকুৱা যদি দেশৰ আইনটো, আইন ব্যৱস্থা তেনেকুৱা হ'ব নালাগে যে এজনে পাব আনজনে নাপাব, এনেকুৱা হ'ব নালাগে, আইনটো সকলোৰে কাৰণে সমান। গতিকে এই ক্ষেত্ৰত মানে তেখেতে শিথিলতা কৰি দিব পাৰে, আৰু যদি মানে তেখেতে ভাবিছে যে NRCৰ বাহিৰত থকা মানুহখিনিক মানে পাত্তা দিয়া নহয়, ঠিক আছে, যিখিনি মানুহৰ নাম NRCত আহিছে বা আপোনাৰ হেৰি গভৰ্ণমেণ্ট আছে বা DC আছে, আপোনাৰ চাৰ্কল অফিচাৰ আছে, তেখেতসকলক দি যিসকল মানুহ ইয়াতে নিগাজিকৈ আছে, যিসকল মানুহ ইয়াৰ স্থায়ী বাহিনীতে, যিসকল আপোনাৰ ভাৰতীয় নাগৰিক, তেখেতসকলক কমচে কম দিয়াৰ বিধিবস্থা কৰক। কিন্তু তেখেতে ক'ব খুজিছে থলুৱা খিলঞ্জীয়া, খিলঞ্জীয়া কোনসকল মানে আমি এতিয়ালৈ গমেই নাপালোঁ, আমি অসমীয়া সেইটোৱে জানো।